আপোনাৰ দিছিলোঁ শুৱালকুছি বৈকুণ্ঠপুৰৰ আৰু ভিডিঅ'টো বনোৱাৰ পিছত ভিডিঅ'টো চাই পেলাই যেতিয়া তেওঁ ধৰক এনেকুৱা এটা ভৰিখন বেয়া হৈ আজি ধৰক 12 বছৰ ধৰি তেখেতে বিছনাতে পৰি আছিলে বাহিৰত যাব নোৱাৰে শেষত মোৰ ভিডিঅ'টো চাই পেলাই আমাৰ নুনমাটিৰ অমৰজ্যোতি মহন্তদাই এখন হুইলচেয়াৰ দিয়াৰ কথা প্ৰকাশ কৰিলে কৰি পেলাই মহন্তদা মোৰ লগত আহিলে আহি তেখেতক মানে হুইলচেয়াৰখন দিয়াৰ সেই কৰিলোঁ মই আৰু এয়া অমৰজ্যোতি মহন্তদা নমস্কাৰ অন্য এক যাত্ৰাৰ সহযোগত মই আজি আপোনালোকৰ আশীৰ্বাদত আহিব পাৰিছোঁ শুৱালকুছিৰ এই গাঁওখনলৈ ইয়াৰ আগতেও মই অন্য এক যাত্ৰাৰ সহযোগত 2-4টা তেনেকুৱা কাম আপোনালোকৰ আশীৰ্বাদত কৰিছোঁ আচলতে ভগৱানে কৰাইছে আজি যে আহিব পাৰিলোঁ এইটো মোৰ কাৰণে পৰম সৌভাগ্য বুলি ভাবিছোঁ কাৰণ ইয়াৰে গাঁৱৰ পৰিৱেশ মই এনেও ভাল পাওঁ আৰু প্ৰকৃত সুপাত্ৰ যদি হয় তেনেহ'লে এইটো ভগৱানৰ অসীম কৃপা লাগে এওঁলোকক দেখা পালোঁ যে অতি শোচনীয় অৱস্থাৰ মাজত আছে আপোনালোকে নিজে দেখা পাব ধন্যবাদ আজি আহি খুবেই ভাল লাগিলে কাৰণ তেখেতে আজি 12 বছৰ ধৰি বিছনাতে পৰি আছিলে তেখেতে বাহিৰত একেবাৰে যাব পৰা সুবিধা নাছিলে আৰু যেতিয়া হুইলচেয়াৰখন তেখেতৰ ওচৰত আনিছিলোঁ তেখেতে মানে মনটোৱে তেখেতৰ মানে এটা ধৰক আকুল হিচাপত যিটো এটা সেই আৰু যে মই বহিব বিচাৰোঁ মই অলপমান বাহিৰ ওলাব বিচাৰোঁ তেনেকুৱা ধৰণৰ তেওঁ বহাৰ চিনটো মই দেখুৱাই আছোঁ তেওঁ ধুনীয়া কৰি শিকাইছে আৰু এতিয়া দুখত তেওঁ কান্দি দিছে তাৰমানে তেওঁ আজি যথেষ্ট সুখী আৰু তেওঁ সুখত কান্দি দিছে এই আপোনালোকে দেখিছে তেওঁ কান্দি আছে এতিয়া এয়াতো ছোৱালী হয় ছোৱালীয়ে আধাতে পঢ়া সামৰিব লগা হৈছে তুমি কিমানত পঢ়া সামৰিছা মই পি ইউ ফাইনেল দিছিলোঁ পি ইউ ফাইনেল দি পেলাই তাই পঢ়িব নোৱাৰিলে এডমিশ্যনৰ কাৰণে টকা নাই সেইটো কাৰণে তাই পঢ়া বাদ দিছে আৰু এতিয়া যদি কোনোবাই তেওঁক যোগাযোগ কৰিব বিচাৰে তেওঁ কণ্টেক্ট নাম্বাৰটো দিয়া আছে যোগাযোগ কৰিব পাৰে কিবা সহায়ৰ কাৰণে অসুবিধাটো মোৰ বহুতেই তেখেতক লৈ বহুত মানে চিকিৎসা ফালৰ পৰাও অসুবিধা বা ল'ৰা ছোৱালীকেইটা পোহপালন দিয়াৰ কাৰণেও বহুত অসুবিধা পাইছোঁ এনেকুৱা আৰু পঢ়াব ছোৱালীটোক নোৱাৰিলোঁ অলপ বেছিয়ে দুখ লাগিছে মই যেতিয়া শুৱালকুছি আহিছিলোঁ ইয়াৰে এজন চিনাকি বন্ধু হয় সীমান্ত বুলি তেখেতক জনালোঁ জনোৱাৰ পিছতে সিও আমাৰ লগত আহিছে ৰাস্তা পদূলি ইয়াত যিহেতুকে অলপ চিনি পোৱা হয় আৰু ছোৱালীজনী আগবাঢ়ি গৈছিলে সীমান্ত গম পোৱা নাছিলে এতিয়া মোৰ ভিডিঅ'ত সি গম পাইছে গম পাই সিহঁতো ধৰক আগবাঢ়ি আহিছে কেনেকুৱা লাগিছে তোমাৰ আজি সঁচাকৈ মানে যিটো মানে মই দেখা নাছিলোঁ মই আমাৰ ওচৰত থাকিও অতিকে ওচৰত কিন্তু কোনো এজন ইউটিউবাৰ মানে ইয়াতে অহা মই মানে ভিডিঅ' দেখা নাই যিখিনি মোৰ তাত ভিডিঅ' আহে তেখেতৰ কিন্তু মই এখেতৰ ভিডিঅ' দেখা নাছিলোঁ আজি আহি সঁচাকৈ মানে অলপ মনটো মানে বেয়া লাগিছে নেক্সট তোমালোকে কি কৰিবা এতিয়া নেক্সট মানে আমি মানে গোটেইখিনি মিলি এদিন আহিবলৈ ইয়াত চেষ্টা কৰিম গোটেইখিনি যাতে আমি শুৱালকুছিৰ গাঁওবাসীক দেখাব পাৰোঁ মই সেইটোৱে আশা কৰিছোঁ যে ইয়াত যিখিনি তোমালোকৰ দল সংগঠন আছে সকলোকে জনাই দিয়া আৰু সকলোৱে সহায় কৰিবলৈ আগবাঢ়ি আহে সেই বস্তুখিনি মই তোমাৰ মাধ্যমেৰে জনোৱাটো বিচাৰিছোঁ তাৰমানে যাতে সকলোৱে আগবাঢ়ি আহে জনাই দিয়া সকলোকে যে এনেকুৱা বিপদত মানুহ আছে মই যিমানখিনি পাৰোঁ দেখাবলৈ চেষ্টা কৰিম আৰু মানে যিখিনি লৈ আহিম মই আৰু বন্ধু সতীৰ্থ আছে মোৰ লগত তেখেতসকলকো লৈ আহিবলৈ মই চেষ্টা কৰিম আপুনি কিবা ক'বনে হুইলচেয়াৰখনত শৌচ পেচাবৰ পৰা আদি কৰি গোটেইখিনি সুবিধা দিয়া আছে মানে যথেষ্ট মানে ভাল এটা হেৰি হ'ব কষ্ট কম হ'ব বাকীখিনি তেওঁৰ লগত যিখিনি লাগি থাকে আৰু গোটেইখিনি বস্তু ধৰক অমৰজ্যোতি মহন্তদাই হেৰি কৰিছে মোৰ ভিডিঅ' চাই পেলাই আৰু আপোনালোকেও যদি পাৰে সহায় কৰিব তেওঁলোকক ফোন নম্বৰ দিয়াৰ লগে কথা পাতি ল'ব কথা পাতি লৈ আৰু ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিব যাতে কোনোবা সহায় কৰা মানুহ ওলাই সহায় কৰিবলৈ আগবাঢ়ি আহে তাৰমানে আজি তেওঁ 12 বছৰ পিছত এয়া মুকলি আকাশৰ তললৈ আহিছে আজি 12 বছৰ পিছত এয়া কান্দিছে তেওঁ এই 12 বছৰ পিছত তেওঁ আজি মুকলি আকাশৰ তললৈ আহিছে সেইকাৰণে তেওঁৰ বহুত দুখ লাগিছে আৰু এইটো চাওক তেওঁ কান্দিছে আজি মানে 12 বছৰ পিছত তেওঁ এনেকৈ ওলাইছে আৰু এয়া এনেকৈ তেওঁৰ আঙুলি চাঙুলি চিঙা আছে এইবিলাক এইবিলাক এনেকৈ মই অমৰজ্যোতি মহন্ত অন্য এক যাত্ৰাৰ সহযোগত আহিছোঁ ভগৱত কৃপাত আপোনালোকৰ আশীৰ্বাদত হুইলচেয়াৰখন এওঁক দিলোঁ এওঁৰ নামটো কি আছিল হিতেশ্বৰ কলিতা দেখা পালে ছোৱালীজনী পঢ়া শুনাটো যাতে চলি যায় তাৰ কাৰণে মই ভগৱানক সদায় প্ৰাৰ্থনা কৰিম আপোনালোকে আশীৰ্বাদ কৰিব আৰু তেওঁ মুষ্টি বিকাৰ থ্ৰুৱেদি যাতে পঢ়া শুনাটো চলাই লৈ যাব পাৰি তাৰ কাৰণে আমি চেষ্টা কৰিম এতিয়া সাধাৰণভাৱে মই তেওঁ পঢ়া শুনাটো আৰম্ভ কৰাই লৈ যোৱাৰ প্ৰথম পদক্ষেপ হিচাপে তেওঁ হাতত এটা মই 1000 টকা এটা দিছোঁ মানে মানুহৰ মনটো হৈছে বেমাৰৰ মন যেতিয়া মানুহৰ মনত যেতিয়া শান্তি আহে আনন্দ আহে ক্লিন হৈ যায় জগতখন যেতিয়া দেখা পায়
দশজন মানুহৰ লগত যেতিয়া কথা বতৰা ক'ব পাৰে দুই চাৰিটা কথা, তেতিয়া সেই মনৰ আনন্দটোৱে মনৰ প্ৰফুল্লতাটোৱে দেহাৰ বেমাৰ 50% দেহাৰ বেমাৰ তাতে দৌৰাই দিয়ে নোৱাগুৰি ৰাস্তাই দেখি গতিকে সেইটো এটা বিৰাট ডাঙৰ কথা। সেই পোৱা গধূলি